নমস্কাৰ, মই সুবাসনা দত্ত। এটা খুব ভাল খবৰলৈ আজি মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। এন বি নিউজে আৰম্ভ কৰিবলৈ লৈছে এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব', যাৰ নাম হৈছে অসম কণ্ঠ। আৰু এই অসম কণ্ঠ হ'ব অসমৰ প্ৰত্যেকখন বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ৰ শ্ৰেষ্ঠ কণ্ঠশিল্পীসকলৰ বাবে এটা সুবৰ্ণ সুযোগ। গতিকে আপোনালোকে অধিক জানিবৰ বাবে এন বি নিউজ চাই থাকিব, ময়ো থাকিম এই প্ৰতিযোগিতাৰ অংশ হিচাপে। আপোনালোকক সকলোকে লগ পোৱাৰ আশা থাকিল। বহুত বহুত ধন্যবাদ। কণ্ঠ ময়ে অসম কণ্ঠ হমে অসম কণ্ঠ কণ্ঠ। নমস্কাৰ, মই সুবাসনা দত্ত। এটা খুব ভাল খবৰলৈ আজি মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। এন বি নিউজে আৰম্ভ কৰিবলৈ লৈছে এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব', যাৰ নাম হৈছে অসম কণ্ঠ। আৰু এই অসম কণ্ঠ হ'ব অসমৰ প্ৰত্যেকখন বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ৰ শ্ৰেষ্ঠ কণ্ঠশিল্পীসকলৰ বাবে এটা সুবৰ্ণ সুযোগ। গতিকে আপোনালোকে অধিক জানিবৰ বাবে এন বি নিউজ চাই থাকিব, ময়ো থাকিম এই প্ৰতিযোগিতাৰ অংশ হিচাপে। আপোনালোকক সকলোকে লগ পোৱাৰ আশা থাকিল। বহুত বহুত ধন্যবাদ। কণ্ঠ ময়ে অসম কণ্ঠ হমে অসম কণ্ঠ কণ্ঠ। নমস্কাৰ, মই সুবাসনা দত্ত। এটা খুব ভাল খবৰলৈ আজি মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। এন বি নিউজে আৰম্ভ কৰিবলৈ লৈছে এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব', যাৰ নাম হৈছে অসম কণ্ঠ। আৰু এই অসম কণ্ঠ হ'ব অসমৰ প্ৰত্যেকখন বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ৰ শ্ৰেষ্ঠ কণ্ঠশিল্পীসকলৰ বাবে এটা সুবৰ্ণ সুযোগ। গতিকে আপোনালোকে অধিক জানিবৰ বাবে এন বি নিউজ চাই থাকিব, ময়ো থাকিম এই প্ৰতিযোগিতাৰ অংশ হিচাপে। আপোনালোকক সকলোকে লগ পোৱাৰ আশা থাকিল। বহুত বহুত ধন্যবাদ। কণ্ঠ ময়ে অসম কণ্ঠ হমে অসম কণ্ঠ কণ্ঠ। নমস্কাৰ, মই সুবাসনা দত্ত। এটা খুব ভাল খবৰলৈ আজি মই আপোনালোকৰ ওচৰলৈ আহিছোঁ। এন বি নিউজে আৰম্ভ কৰিবলৈ লৈছে এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব', যাৰ নাম হৈছে অসম কণ্ঠ। আৰু এই অসম কণ্ঠ হ'ব অসমৰ প্ৰত্যেকখন বিশ্ববিদ্যালয় আৰু মহাবিদ্যালয়ৰ শ্ৰেষ্ঠ কণ্ঠশিল্পীসকলৰ বাবে এটা সুবৰ্ণ সুযোগ। গতিকে আপোনালোকে অধিক জানিবৰ বাবে এন বি নিউজ চাই থাকিব, ময়ো থাকিম এই প্ৰতিযোগিতাৰ অংশ হিচাপে। আপোনালোকক সকলোকে লগ পোৱাৰ আশা থাকিল। বহুত বহুত ধন্যবাদ। কণ্ঠ ময়ে অসম কণ্ঠ হমে অসম কণ্ঠ কণ্ঠ। এন বি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।